দুর্গোৎসব সময়ত সুৰাপাৰী আৰু সুৰা ব্যৱসায়ৰ ওপৰত চোকা নজৰ ৰাখিব কামৰূপ মহানগৰ জিলা প্ৰশাসনে। পূজাৰ আনন্দত যাতে সুৰাপাৰীয়ে বিঘিনি ঘটাব নোৱাৰে সেয়া নিশ্চিত কৰাৰ বাবে দশমীৰ দিনা ড্ৰাই ডে ঘোষণা কৰিলে জিলা প্ৰশাসনে। সুৰাপাৰীসকল সাৱধান, সুৰাপাৰীৰ ওপৰত তীক্ষ্ণ নজৰ প্ৰশাসনৰ, সুৰাৰ বিপণী বাৰত প্ৰশাসনৰ সেন চকু, দশমীত সুৰাৰ বিক্ৰী নিষিদ্ধ, নবমীতো ড্ৰাই ডে ঘোষণাৰ সম্ভাৱনা। মহানগৰবাসীয়ে যাতে শাৰদীয় দুৰ্গোৎসৱ সুকলমে উদযাপন কৰিব পাৰে তাৰ বাবে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে কামৰূপ মহানগৰ প্ৰশাসনে। তাৰ ভিতৰত অন্যতম সুৰাপাৰীক নিয়ন্ত্ৰণ আৰু সুৰাৰ বিপণী আৰু পাৰৰ ওপৰত তীক্ষ্ণ নজৰ। প্ৰতিমা বিসৰ্জনৰ দিনা যাতে কোনো আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি নহয় সেয়া নিশ্চিত কৰিবলৈ 30 ছেপ্টেম্বৰত ড্ৰাই ডে ঘোষণা। 30 তাৰিখ টেকনিকেলি ইট উইল বি এ ড্ৰাই ডে হিচাপে আমি ডিক্লেয়াৰ কৰিম। ইফ নিড বেছ কিবা অসুবিধা থাকিলে আমি মানে ইভেন 29th আমি কনচিডাৰ কৰি আছোঁ। 29 ছেপ্টেম্বৰতো ড্ৰাই ডে ঘোষণাৰ সম্ভাৱনাৰ কথা সদৰি কৰিছে জিলা প্ৰশাসনৰ এটা সূত্ৰই। কেৱল সিমানেই নহয়, আইন মানি নচলাত গুৱাহাটীৰ 15খন বাৰৰ অনুজ্ঞাপত্ৰ বাতিল কৰিছে মহানগৰ প্ৰশাসনে। আনহাতে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে 30খন বাৰলৈ। আমি অলমষ্ট 50 নম্বৰ অফ বাৰ অনাৰ্ছবিলাক আমি মানে লাইচেঞ্চক ছাছপেণ্ড কৰিছোঁ আৰু কিবা বাৰ লাইচেঞ্চক আমি মানে কেঞ্চেল কৰিছোঁ। এণ্ড মোৰ দেন 30 নম্বৰ অফ বাৰ আমি শ্ব'কাছ ইছ্যু কৰিছোঁ। যিমান ৰেষ্টুৰেণ্ট বাৰ অনাৰ্ছ আছে, যি নিয়ম আছে, যি নাম আছে, এই নামবিলাক আপোনালোকে মানে পালন কৰিব লাগিব। পূজাৰ দিনকেইটাত মহানগৰীৰ সকলোবোৰ বাৰ ৰেষ্টোৰাৰ ওপৰতে চোকা নজৰ ৰাখিব আৰক্ষী প্ৰশাসনে। প্ৰতি নিশাই 7-8টা দলে সুকীয়া সুকীয়াকৈ অভিযান চলাব বাৰ ৰেষ্টুৰেণ্টসমূহত। আইন ভংগকাৰীসকলৰ বিৰুদ্ধে তৎকালীনভাৱে ল'ব কঠোৰ ব্যৱস্থা। আমি জইণ্টলি এডমিনিষ্ট্ৰেশ্যন তৰফৰ পৰা, পুলিচ এডমিনিষ্ট্ৰেশ্যন তৰফৰ পৰা, GMC এক্সাইজৰ পৰা আমি 7-8 নম্বৰ অফ স্কোৱাড আমি মানে পাম্প কৰিম। এই স্কোৱাডবিলাকে মানে ইন দ্য চিটি, ইন দ্য গ্ৰেটাৰ গুৱাহাটী চিটিত যিমান ৰেষ্টুৰেণ্ট, বাৰ কাম ৰেষ্টুৰেণ্ট আছে, হোটেলবিলাক আছে, তেওঁলোক গোটেই এক্সাইজ ৰিলেটেড লিকাৰ এণ্ড আদাৰ ডিষ্ট্ৰিবিউশ্যন এইবিলাক গোটেই বস্তুৰ ওপৰত তেওঁলোক মানে চেক কৰিব। প্ৰতি নিশাই সুৰাপাৰীক নিয়ন্ত্ৰণ কৰাৰ বাবেও বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে। প্ৰতিটো পূজা মণ্ডপৰ লগতে মহানগৰীৰ প্ৰতিটো পথতে চোকা পহৰাৰ ব্যৱস্থা কৰা হৈছে। মুঠৰ ওপৰত সুৰাপাৰীয়ে যাতে কোনো আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি কৰিব নোৱাৰে সেয়া নিশ্চিত কৰিবলৈ চেষ্টাৰ ত্ৰুটি কৰা নাই জিলা প্ৰশাসনে। উল্লেখ্য যে কেৱল ৰাজহ বৃদ্ধিৰ স্বাৰ্থতে সুৰাৰ বিক্ৰীত উৎসাহ যোগাই অহা চৰকাৰখনে আনকি পূৰ্বে প্ৰচলিত বহুকেইটা ড্ৰাই ডেও বাতিল কৰিছিল। কেমেৰা পাৰ্চন ৰাজু বৰাৰ সৈতে বিনয় কলিতা, DY 365।